এনআরসিৰ চূড়ান্ত তালিকাৰ সন্দৰ্ভত কৃষক নেতা অখিল গগৈয়ে কেইটামান বিশেষ গুৰুত্বপূৰ্ণ মন্তব্য প্ৰকাশ কৰিছে। 31 আগষ্টত প্ৰকাশ পাব লগা চূড়ান্ত এনআরসিক লৈ উত্তেজনাৰ সৃষ্টি হ'লে কেৱল প্ৰশমনৰ কাম কৰিব কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। প্ৰকাশলৈ মাজত মাথো দুটা দিন থকাৰ মাজতে বুধবাৰে সংবাদমেল যোগে এই কথা প্ৰকাশ কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উপদেষ্টা অখিল গগৈয়ে। 31 আগষ্টৰ দিনা বা তাৰ পাছত নাম অন্তৰ্ভুক্ত হোৱা নোহোৱাক লৈ যদি কিবা উত্তেজনাৰ সৃষ্টি হয়, সেই উত্তেজনা কেৱল প্ৰশমন কৰাৰ বাহিৰে কোনো কথাতে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কোনো সদস্যই আগভাগ ল'ব নোৱাৰিব। তেওঁ আৰু কয়, সংগঠনৰ অনুমতি অবিহনে কৃষক মুক্তি, নাৰী মুক্তি আৰু ছাত্ৰ মুক্তিৰ কোনো সদস্যই যাতে এনআৰচিক লৈ ছ'চিয়েল মিডিয়াত কোনো পোষ্ট নিদিয়ে, যদি তেনে কোনো মন্তব্য দিয়ে তেন্তে লোকজন ব্যক্তিগতভাৱে জগৰীয়া হ'ব। এইদৰে উক্ত সংবাদমেলতে অসমবাসী ৰাইজকো আহ্বান জনায় অখিল গগৈয়ে। তেওঁ কয়, এনআৰচিত নাম সোমোৱা নোসোমোৱাক লৈ যাতে কোনো উত্তেজিত নহয় তাৰ বাবে বিনম্ৰভাৱে আহ্বান জনাইছোঁ। আইনগত পদ্ধতিৰে সমগ্ৰ বিষয় মীমাংসা কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। কিবা বিশেষ সমস্যাই দেখা দিলে, যি সমস্যা ব্যক্তিগত পৰ্যায়ত সমাধান কৰাটো সহজ নহয়, তেনেক্ষেত্ৰত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সহযোগিতা আগবঢ়াব। এনআৰচিক লৈ বিজেপি, RSS আৰু মুছলিম মৌলবাদী সংগঠন ছ'চিয়েল মিডিয়াৰ জৰিয়তে উত্তেজনা বিয়পাৰ চেষ্টা বুলি তেওঁ অভিযোগ কৰে। গগৈয়ে কয়, ছ'চিয়েল মিডিয়াত ব্যাপক ৰূপত আমুকৰ নাম কটা গৈছে, তামুকৰ নাম কটা গৈছে বুলি প্ৰচাৰ চলাই আছে RSSৰ সমৰ্থকে। তেনেদৰে মুছলমান মৌলবাদী সংগঠনৰ কিছু লোকেও একেধৰণৰ উত্তেজনামূলক কেম্পেইন কৰি থকা দেখা পাইছোঁ। কৃষক মুক্তিৰ নেতাগৰাকীয়ে লগতে কয় যে NRC প্ৰকাশৰ সময়ত যদি কিবা ঘটনা সংঘটিত হয়, তাৰ কাৰণে জগৰীয়া হ'ব ভাৰত চৰকাৰ আৰু অসম চৰকাৰ। উত্তেজনাময় পৰিস্থিতিৰ বাবে বিশেষভাৱে আৰু ব্যক্তিগতভাৱে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল জগৰীয়া হ'ব বুলি অখিলে কয়। বিশেষভাৱে মুখ্যমন্ত্ৰী আৰু গৃহমন্ত্ৰী ব্যক্তিগতভাৱে জগৰীয়া হ'ব। তেওঁ নিজে সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি আছিল, এসময়ত জাতীয় নায়কৰ উপাধি লৈছিল, বিদেশী সমস্যা সমাধান কৰিম বুলি মুখ্যমন্ত্ৰী হৈ এতিয়া হিন্দু বাংলাদেশীক ৰক্ষণাবেক্ষণ দিবৰ বাবে NRCখনত বাধা দিবলৈ সকলো ফালৰ পৰা চেষ্টা কৰিছে। এইদৰে মন্তব্য কৰে অখিল গগৈয়ে।